প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰবোৰত ৰোগীৰ ভিৰ লাগিছে। 80% ৰোগীৰ মতে তেওঁলোকৰ বৰ গেছ হৈছে, ভাত খাবলৈ মন যোৱা নাই, পেটটো একো নোখোৱাকৈ উফন্দি আছে। কেইজনমানে আকৌ ঘনাই পায়খানা কৰা বুলিও জনাইছে চিকিৎসকক। উজনি নামনি সৰ্বত্ৰ গ্ৰামাঞ্চলৰ পিএইচচিত ৰোগীৰ ভিৰ চৰকাৰী নথিয়ে বৰ্তমান প্ৰমাণ কৰিছে। কিন্তু আচম্বিতে কিয় বাঢ়িছে ৰোগীৰ সংখ্যা, এই কাৰণটো চিকিৎসকে অৱশ্যে উদঘাটন কৰিছে। এই সন্দৰ্ভত আমি শোণিতপুৰ আৰু ডিব্ৰুগড়ৰ গ্ৰামাঞ্চলত কৰ্মৰত চিকিৎসকৰ সৈতে যোগাযোগ কৰিছিলোঁ। তেওঁলোকে প্ৰকাশ কৰা অনুসৰি পূজাৰ পিছৰ অসুস্থতাৰ কাৰণ হৈছে জেলেপি। কাৰণ পূজাত মিঠাইৰ দোকান দিয়া বেপাৰীয়ে সপ্তমীতে কেৰাহীত প্ৰথমবাৰলৈ তেল ঢালিছিল। যোৱা ছদিন ধৰি তেওঁলোকে সেই তেলখিনি পেলোৱা নাই। একেটা কেৰাহীতে আকৌ তেল ঢালি ঢালিয়েই জেলেপি ভাজিয়ে আছে, ফলত তেলে বৰ্তমান মবিলৰ ৰূপ লৈছে। অৱশ্যে এইবাৰে প্ৰথম এনে হোৱা নাই, কিন্তু বৰ্তমান তেলৰ অতিপাত দাম বৃদ্ধিৰ ফলত বেপাৰীয়ে নিম্নমানৰ তেল ব্যৱহাৰ কৰিছে। একেবাৰে সস্তীয়া তেলত ভাজিছে জেলেপি, ফলত পেটৰ ৰোগত ভুগিছে খাওঁতা। গতিকে লোভীয়া গ্ৰাহকে মিঠা জেলেপি খাই এতিয়া কৈছে, মোৰ বৰ গেছ হৈছে অ'। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনী।